সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিবলৈ লৈছোঁ। বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে HSLC পাছ কৰিছে বা 9 বা 8 উত্তীৰ্ণ হয়, সেইসকল ছাত্ৰ ছাত্ৰীয়ে বিনামূলীয়াকৈ প্ৰশিক্ষণ গ্ৰহণ কৰি ভাৰতীয় তেল নিগম লিমিটেডত চাকৰি লাভ কৰিব পাৰিব। বিনামূলীয়া এই প্ৰশিক্ষণ কি আৰু কেনেকৈ এই প্ৰশিক্ষণৰ বাবে তোমালোকে আবেদন কৰিব পাৰিবা, লগতে প্ৰশিক্ষণ ক'ত ল'ব পাৰিবা, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। চেণ্টাৰ ইনষ্টিটিউট অফ পেট্ৰকেমিকেল ইঞ্জিনিয়াৰিং এণ্ড টেকন'লজি, যিটো কোৱা হয় CIPET, চেণ্টাৰ ফৰ স্কিলিং এণ্ড টেকনিকেল ছাপোৰ্ট গুৱাহাটী, এই অনুষ্ঠানৰ জৰিয়তে এই প্ৰশিক্ষণ দিয়া হ'ব। জব অৰিয়েণ্টেড স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং ৰেচিডেঞ্চিয়েল, অৰ্থাৎ যিটো প্ৰশিক্ষণ হ'ব এই প্ৰশিক্ষণটো তোমালোকে 3 মাহ থাকি পেলাই প্ৰশিক্ষণটো গ্ৰহণ কৰিব লাগিব। ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড আণ্ডাৰ CSR অধীনত এই প্ৰশিক্ষণটো দিয়া হ'ব। কি বিষয়ৰ প্ৰশিক্ষণ তোমালোকে গ্ৰহণ কৰিব পাৰিবা সেই সম্পৰ্কত চাই লোৱা। নেম অফ দ্য ট্ৰেইনিং প্ৰগ্ৰেম, এছিষ্টেণ্ট মেচিন অপাৰেটৰ প্লাষ্টিক প্ৰচেছিং, যিটো NSQF লেভেল 3 হয়। নাম্বাৰ অফ চিট হ'ল 40, মানে ইয়াত 40 জন ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ দিয়া হ'ব আৰু ডিউৰেশ্যন অফ ট্ৰেইনিং 48 আৱাৰ্ছ, অৰ্থাৎ 3 মান্থ। নেক্সট হ'ল এছিষ্টেণ্ট মেচিন অপাৰেটৰ ইনজেকশ্যন মাল্ডিং NSQ লেভেল 3, ইয়াতো আছে 40টা চিট আৰু 3 মাহৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব। নেক্সট আহিলে এছিষ্টেণ্ট মেচিন অপাৰেটৰ ব্লো মাল্ডিং লেভেল 3, ইয়াতো 40টা চিট আছে, মানে সৰ্বমুঠ 120টা চিট আছে। অসম আৰু নৰ্থ ইষ্টৰ ষ্টুডেণ্টে এই প্ৰশিক্ষণটো গ্ৰহণ কৰিবৰ বাবে আবেদন কৰিব পাৰিব। ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি দিয়া আছে, চোৱা। এডুকেশ্যনেল কোৱালিফিকেশ্যন eligibility criteria 10th or equivalent, মানে 10ম শ্ৰেণী উত্তীৰ্ণ হ'লেই হ'ব, আৰু 8th standard with 2 years of NTC বা NAC। এতিয়া যদি 10ম উত্তীৰ্ণসকলেতো কৰিবই পাৰিব, 10ম, দ্বাদশ বা গ্ৰেজুৱেশ্যন সকলো ষ্টুডেণ্টেই পাৰিব, কিন্তু 8ম শ্ৰেণী উত্তীৰ্ণই পাৰিব যদি তেওঁলোকৰ NTC বা NAC থাকে 2 বছৰীয়া, আৰু 9ম উত্তীৰ্ণসকলেও পাৰিব, তেওঁলোকৰ 5 বছৰীয়া ৰেলিভেণ্ট এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এজ লিমিট চোৱা, মিনিমাম 18 years অৰ মেক্সিমাম 30 years, 18 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। ইয়াতে 5 বছৰ SC ST কেণ্ডিডেটৰ বাবে ৰিলেক্সেশ্যন থাকিব আৰু OBC কেণ্ডিডেটৰ বাবে 3 বছৰ থাকিব। এডমিশ্যন, টিউশ্যন ফিজ, বৰ্ডিং, লোডিং ফেচিলিটিজ, ইউনিফৰ্ম, ষ্টাডি মেটেৰিয়েলছ, ষ্টেশ্যনেৰী এটচেট্ৰা উইল বি মেড এভেইলেবল ফ্ৰী অফ কষ্ট অল পাৰ্টিচিপেণ্টছ। Share accommodation will be provided at CPET in hostels, boys girls, মানে এই যিটো প্ৰশিক্ষণ, এই প্ৰশিক্ষণৰ বাবে ছোৱালী ল'ৰা সকলোৱে এপ্লাই কৰিব পাৰিব। সকলোকে এডমিশ্যন ফিজ, টিউশ্যন ফিজ, বৰ্ডিং, মানে থকা খোৱা পিন্ধা উৰা ইউনিফৰ্মলৈকে, আৰু লগতে ষ্টাডি মেটেৰিয়েলছ, ষ্টেশ্যনাৰী, এই সকলোবিলাক সুবিধা দিয়া হ'ব। NCVET recognized certificate will be awarded on successfully completion of training and assessment। ট্ৰেইনিংটো যিসকলে কমপ্লিট কৰিব তেওঁলোকক এছেছমেণ্ট কৰাৰ পাছত NCVET চাৰ্টিফিকেট দিয়া হ'ব। কেণ্ডিডেট উইল বি চিলেক্টেড থ্ৰু কাউন্সেলিং পাৰ্চনেল ইণ্টাৰভিউ বাই এ চিলেকশ্যন কমিটি। ইয়াত পাৰ্চনেল ইণ্টাৰভিউ হ'ব আৰু কাউন্সেলিং হ'ব, তাৰ মাজেদি যিখন চিলেকশ্যন কমিটি থাকিব তেওঁলোকে নিৰ্বাচন কৰিব। ভেনু এণ্ড ডেট অফ চিলেকশ্যন ইণ্টাৰভিউ উইল বি ইনফৰ্ম অভাৰ টেলিফোনৰ জৰিয়তে ইণ্টাৰভিউ যিটো ডেট আৰু স্থান তোমালোকক নিৰ্দিষ্ট কৰি দিয়া হ'ব। কি ডকুমেণ্টছ লাগিব সেই সম্পৰ্কত চোৱা। কপি অফ চাৰ্টিফিকেটছ অফ এডুকেশ্যনেল কোৱালিফিকেশ্যন, প্ৰয়োজন হ'লে কাষ্ট চাৰ্টিফিকেট, তাৰপিছতে আধাৰ লাগিব, বেংক পাছবুক, ইনকাম চাৰ্টিফিকেট আপ টু 4.0 লাখ, অৰ্থাৎ BPL, AAY ৰেচন কাৰ্ড, সেইখিনি দিলেও হ'ব, মানে BPLৰ ৰেচন কাৰ্ড দিলেও হ'ব, বা ইনকাম চাৰ্টিফিকেট দিব লাগিব 4 লাখ টকাৰ তলত, পাছপোৰ্ট ফটো দিব লাগিব 5 কপি, আৰু বায়'ডাটা তোমালোকে দিব লাগিব। বায়'ডাটাত ফাদাৰ মাদাৰ নেম দিব লাগিব, ডেট অফ বাৰ্থ দিব লাগিব, আৰু মোবাইল নাম্বাৰ দিব লাগিব। লাষ্ট ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন 10/12/2025, ডিচেম্বৰৰ 10 তাৰিখৰ ভিতৰত তোমালোকে এপ্লাই কৰিব লাগিব। হাউ টু এপ্লাই, তোমালোকে কেনেকৈ এপ্লাই কৰিবা সেই সম্পৰ্কত চোৱা। ইণ্টাৰেষ্টেড এণ্ড এলিজিবল ইউথ মে এপ্লাই অনলাইন by scanning the QR code given here।
QR send application by post to CPET CSTS গুৱাহাটী and Shanghai district কামৰূপ। এতিয়া তোমালোকে যদি অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে তোমালোকে ইয়াত এটা QR কোড দিয়া আছে, তোমালোকে দেখিছা, এইটো QR কোডটোৰ পৰাও তোমালোকে এপ্লাই কৰিব পাৰিবা। আৰু ইয়াত 3টা মোবাইল নাম্বাৰ দিয়া আছে, এই নাম্বাৰকেইটাত ফোন কৰি লৈ তোমালোকে সবিশেষ তথ্যখিনি জানিব পাৰিবা, কেনেকৈ আবেদন কৰিবা বা কি কি ডকুমেণ্টছ লাগিব, এই কথাখিনি তোমালোকে এই ফোন নাম্বাৰকেইটাত ফোন কৰিও জানি ল'ব পাৰা। যদি তোমালোকে এই ট্ৰেইনিংটো ল'ব পাৰা তেতিয়াহ'লে ভৱিষ্যতে নিযুক্তিৰ সুবিধা পোৱাত যথেষ্ট সহায় হ'ব। আজিলৈ ইমানেই, ধন্যবাদ।